বৰদলনি এছ বিজি পথৰ জৰাজীৰ্ণ অৱস্থা পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দক্ষিণ বৰদলনি হৈ ঢকুৱাখানা সংযোগী পথৰ দুৰৱস্থা উল্লেখ যে উক্ত এছ বিজি পথটি পি ডাব্লিউ ডিৰ অধীনত অন্তৰ্ভুক্ত তিনি বছৰ পূৰ্বে এছ বিজি পথছোৱা চৰকাৰৰ পুঁজিৰ টকাৰে নিৰ্মাণ কৰিছিল যদিও বৰ্তমানে পথছোৱা বিধ্বস্ত ৰূপত দেখিবলৈ পোৱা গৈছে পথটিত চি চি বক আৰু ব্লেক টেপিং নিৰ্মাণ কৰিছিল যদিও মধ্যবিত্ত ঠিকাদাৰে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ফলত পথটিৰ চি চি বক আৰু ব্লেক টেপিংসমূহ খণ্ড বিখণ্ড হৈ যায় ইয়াৰ ফলত পথচাৰীসকলৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱাৰ লগতে দুৰ্ঘটনা পতিত হয় ইয়াৰ পাছতো নিৰৱজন প্ৰতিনিধি আৰু কাণখাৰ নাই ধেমাজি জিলাৰ পি ডব্লিউ ডি বিভাগৰ নে ঠিকাদাৰৰ লগত গোপন মিটিয়ালি আছে সেয়া এক ডাঙৰ প্ৰশ্নৰ হৈছে উদয় এইটো ক'বলৈ গ'লে মানে দেখিছেই আপুনি কিমানখিনি জৰাজীৰ্ণ অৱস্থা হৈছে আজি তিনি বছৰ আগতে ইয়াক মেৰামতি কৰা হৈছিলে বা নতুনকৈ বনোৱা হৈছিলে কিন্তু আজি তিনি বছৰ সম্পূৰ্ণ নহওঁতে আজি ভাগি আপোনাৰ মানে কি ক'ব লাগিব এজাক বাৰিষা বৰষুণ দিলে বানপানী সদৃশ সৃষ্টি হয় ৰাস্তাৰ মাজত আৰু এইফালে অসংখ্য যান বাহন অহা যোৱা কৰি থাকে যান বাহনবিলাকৰ কিমান যান বাহনবিলাকৰ গতি বাঢ়ি গৈছে আৰু কিমান ঠেক স্কুল ল'ৰা ছোৱালী অহাৰ অসুবিধা হৈছে মানে আপোনাৰ সাধাৰণ জনতা যোৱাৰ অসুবিধা আছে তাকে আপুনি কিমান ৰাস্তা মানে মধ্যবিত্ত শ্ৰেণী বা কিছুমান মধ্যমীয়া মানুহ কিছুমানে এই ৰাস্তাৰ মাজত সোমাই লৈ কিমান দুৰ্নীতি কৰি ৰাস্তাটো বনাইছিলে আৰু আজি তিনি বছৰ সম্পূৰ্ণ হোৱা নাই তিনি বছৰ নোহোৱা পৰিণতি আপুনি ইয়াৰ ফলত চাগে দুৰ্ঘটনা হৈছে দুৰ্ঘটনা বহুত দুৰ্ঘটনা মোৰ ঘৰৰ সন্মুখত এটা দুৰ্ঘটনা যোৱাৰ পৰা আজি একমাহমানৰ আগতে দুৰ্ঘটনা হৈছে সেই দুৰ্ঘটনাত এজন মানুহ মোৰ গাঁৱৰে ককাই সহোদৰ হয় তেওঁ আপোনাৰ বুকুৰ কামিহা ভাগি আজিও পৰি আছে বিচনাত মৃত্যু হৈ গৈছে ইয়াতে বিধায়ক মন্ত্ৰী কোনোবা আহেনে চাবলৈ ৰাস্তা আজিলৈকে মই দেখাত আজিলৈকে কোনো অহা নাই এইফালেদি পাৰ হৈ যায় ৰাস্তা গাড়ীৰ মাজেদি পাৰ হয় গাড়ীৰ ওপৰত পাৰ হৈ যায় কিন্তু ৰৈ বা কিবা এটা এখন ঠেক দৰ্শন কৰি ৰাস্তাটো মেৰামতি কৰক বা কিবা এটা কৰক সেই কথা আজিলৈকে কোনো মানে ব্যক্ত কৰা নাই ধেমাজিৰ পৰা ললিত শইকীয়া ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ অসম